গাইজ, সম্ভাষণ জানাইছোঁ আমাৰ সোণেল ৰঙিয়ানলৈ। মই আজি যাম ইণ্ডিয়া গেট, বহুত দিনৰ মূৰত চাব। অ'টো ৰখি আছোঁ, মই অ'টো লৈ কিনে আহিলোঁ। 15 মিনিটৰ ৰাস্তা হয় চাই পা চাবলৈ ইণ্ডিয়া গেট। আৰু চাওক, নতুন ৰোল কৰি দিছে। আগতেতো ওপৰে ওপৰে চাইছিলোঁ, কিন্তু আজিকালি চাবলৈ মাটিৰ তলেদি যাব লাগে। চাই লওক আইচ কি গুহা বনাই দিছে, গুফা। এইবিলাক পোষ্টাৰ পোষ্টাৰ আঁৰাই থৈ দিছে গাইজ, ক'ত কি আছে কি নাই, ক'ত ৰাষ্ট্ৰপতি ভৱন আছে, ইণ্ডিয়া গেট ক'ত আছে, কি কি দি বনোৱাইছে, কি ছিষ্টেম দি বনোৱাইছে গাইজ, এইবিলাক চাই লওক চাই লওক। ওপৰতো এলাৰ্ম ছিষ্টেম, ফায়াৰ ছিষ্টেম চব লগোৱা আছে। তো ফাইনেলি মই পাই গ'লোঁ, চাই লওক ইণ্ডিয়া গেট পাই গ'লোঁ। চাওক ইণ্ডিয়া গেটত বহুত মানুহে মানুহ গাইজ। পিছত মোৰ অলপ ভাগৰ লাগিল, তাৰ কাৰণে মই ভেলপুৰি খালোঁ 20 টকা দি কেনে, চানাও খালোঁ 30 টকা দি কেনে। এয়া চাই লওক, বহি বহি মানে পিকনিক খোৱাৰ নিচিনাকৈ মই খালোঁ আৰু গাইজ। এই বহুত মজা আৰু মজা লাগিল। চাই লওক ইণ্ডিয়া গেটৰ অৱস্থা বহুত ভাল কৰি দিছে ইয়াৰ ভেলপুৰি। আৰু বুট, কলা বুট মই খালোঁ আজি, বহুত টেষ্টি ভাই, বহুত টেষ্টি ভাই। আপোনালোকেও চাওক ইয়াতে, খাব খাব ভাই, খাওক খাওক ইয়াতে, খাওক ইয়ে চাওক, কি টেষ্টি ভাই, মিঠা মিঠা। তো এনেকুৱা হ'ল আজিকালিৰ ইণ্ডিয়া গেট। চাই লওক গাইজ, দিনৰ ভাগতে মই চাব গ'লোঁ। আৰু যদি কিবা কমেণ্ট কৰিব লগা আছে নিশ্চয় কমেণ্ট কৰক, কিবা যদি সুধিব লগা আছে গাইজ। মই এনেকেই শ্বৰ্ট শ্বৰ্ট ভিডিঅ' ঢালি থাকোঁ। ইয়াৰ চাওক ইণ্ডিয়া গেট, মই বহি আছোঁ গাইজ, পাৰ্কত বহি আছোঁ আৰামত, কিবা চাহ কফি খালোঁ, বহি বহি চাহ কফি খালোঁ, বহুত মজা লাগিল গাইজ। বনভোজ খোৱাৰ নিচিনা পালোঁ মই। অ'কে গাইজ, ছাবস্ক্ৰাইব কৰি থৈ দিব মোৰ চেনেলটো।